নমস্কার গাঁও সহ জেলার খবর স্টুডিওত পরস্মিতা নগদ বাঘ বিচারি উড়িছে ড্রোন ননৈত বাঘৰ আক্ৰমণত এজনৰ মৃত্যু হৈছে ঘৰৰ চোতালতে বাঘৰ আক্ৰমণত মৃত্যু হ'ল লোকজনৰ মৃত লোকজনৰ নাম হৈছে আদিত্য শইকীয়া আহত হৈছে সত্য ফুকন নামৰ আন এজন লোক আহত সত্য ফুকনক নগাঁও মেডিকেল কলেজত ভৰ্তি কৰা হৈছে বৰ্তমানেও পিঞ্জৰাবদ্ধ হোৱা নাই বাঘটো বন বিভাগে বাঘৰ আক্ৰমণৰ পিছতে ঘটনাস্থলীত উপস্থিত হৈ পিঞ্জৰা স্থাপন কৰিছে কিন্তু বৰ্তমানেও বাঘটো অঞ্চলতেই লুকাই থকাৰ সন্দেহ কৰিছে স্থানীয় ৰাইজে বাঘৰ আতংকত এতিয়া হাতে হাতে জাঠি জোং লৈ ওলাই আহিছে বন বিভাগৰ কৰ্মী উপস্থিত হৈ বাঘটো পিঞ্জৰাবদ্ধ কৰিবলৈ চেষ্টা অব্যাহত ৰাখিছে পুনৰবাৰ দেখুৱাইছো দৃশ্য এতিয়া নগাঁৱত বাঘৰ সন্ত্ৰাস ননৈত বাঘৰ আক্ৰমণত ইতিমধ্যে এজন লোকৰ মৃত্যু হৈছে এটা ঢেকীয়াপতীয়া বাঘৰ আক্ৰমণ ব্যক্তি এগৰাকী ইতিমধ্যে ঘৰৰ চোতালতে মৃত্যু সাৱটি লৈছে আদিত্য শইকীয়া নামৰ ব্যক্তিজনৰ হৈছে মৃত্যু সত্য ফুকন নামৰ আন এগৰাকী ব্যক্তি বাঘৰ আক্ৰমণত আহত হৈছে সত্য ফুকনক নগাঁও মেডিকেল কলেজত ভৰ্তি কৰা হৈছে বৰ্তমানেও পিঞ্জৰাবদ্ধ হোৱা নাই এইটো বাঘ বন বিভাগে বাঘৰ আক্ৰমণৰ পিছতেই ঘটনাস্থলীত উপস্থিত হৈ পিঞ্জৰা স্থাপন কৰিছে কিন্তু এতিয়ালৈকে বাঘটো অঞ্চলতেই লুকাই থকাৰ সন্দেহ কৰা হৈছে এক্সক্লুচিভ দৃশ্যাংশ দেখুৱাইছোঁ এতিয়া বন বিভাগৰ লোকে সেই স্থানত গৈ অভিযান অব্যাহত ৰাখিছে যে ক'ত লুকাই থাকিব পাৰে যিহেতু পুনৰ জংঘললৈ এতিয়া এই বাঘটো গুচি যোৱা বুলি সন্দেহ কৰা হৈছে কাজিৰঙাৰ পৰা আৰু এতিয়া চিৰিয়াখানাৰ পৰা দুটাকৈ দল ঘটনাস্থলীলৈ ৰাওনা হৈছে স্থানীয় ৰাইজে বাঘৰ আতংকত এতিয়া হাতে হাতে জাঠি জোং লৈ ওলাই আহিছে বন বিভাগৰ কৰ্মী উপস্থিত হৈ বাঘটো পিঞ্জৰাবদ্ধ কৰিবলৈ চেষ্টা অব্যাহত ৰাখিছে কিন্তু বৰ্তমানেও বাঘটোৰ অৱস্থিতি জানিব পৰা হোৱা নাই বাঘটো ক'ত লুকাই আছে সেয়া এতিয়াও জানিব পৰা হোৱা নাই যিহেতু এটা ঢেকীয়াপতীয়া বাঘ গতিকে সেই স্থানতে লুকাই থকাৰ যিটো সন্দেহ কৰা হৈছে সত্য ফুকন নামৰ এগৰাকী ব্যক্তি বৰ্তমান আহত হৈছে বাঘৰ আক্ৰমণত গতিকে বাঘে যাতে আৰু কোনো লোকক আক্ৰমণৰ লক্ষ্য কৰি নলয় তাৰ পূৰ্বে পিঞ্জৰা বৰ্তমান স্থাপন কৰা হৈছে আৰু এই মুহূৰ্তৰ তাৰ খবৰ আমি লাভ কৰিম আমাৰ জ্যেষ্ঠ সাংবাদিক নীলোৎপল বৰা তাত উপস্থিত আছে ঘটনাস্থলীৰ পৰা পোনপটীয়াকৈ তেওঁ আমাক জনাব শেহতীয়া খবৰ নীলোৎপল ঢেকীয়াপতীয়া বাঘৰ আক্ৰমণত ইতিমধ্যেই আদিত্য শইকীয়া নামৰ এগৰাকী ব্যক্তিৰ মৃত্যু হৈছে বৰ্তমান বাঘটোৰ অৱস্থিতি কি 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 তথ্য আপুনি লাভ কৰিছে নিশ্চয় ৰশ্মিতা এতিয়ালৈকে বাঘটোৰ অৱস্থিতি ধৰা পেলাব নাই বন বিভাগে ইতিমধ্যে ড্ৰোন ইউজ কৰা হৈছে আৰু ড্ৰোন ব্যৱহাৰ কৰা হৈছে ড্ৰোন কেমেৰাৰ সহায়ত বাঘটো সন্ধান কৰা হৈছে কিন্তু বৰ্তমানলৈকে বাঘটো কোনো সন্ধান পোৱা নাই পিঞ্জৰা ইতিমধ্যে জংঘলত স্থাপন কৰা হৈছে আমি তাৰ পৰা আমি এক্সক্লুচিভ আমি প্ৰতিবেদন প্ৰকাশ কৰিছিলোঁ আৰু পুৱাৰ ভাগতে আজি এক অনাকাংক্ষিত এক পৰিস্থিতি হ'ল আদিত্য শইকীয়া নামৰ এগৰাকী ব্যক্তিয়ে বাঘৰ আক্ৰমণত প্ৰাণ হেৰুৱাইছে মই ইয়াৰ গাঁওবাসী আছে মই জানিবলৈ চেষ্টা কৰিম আজি পুৱা আপোনালোকে যেতিয়া বাঘটো কিমান সময়ত ওলাইছিলে কেতিয়া আপোনালোকে গম পাইছিলে প্ৰায় 6:30 বজাত ওলাইছে হয় তাৰপাছত এজন ব্যক্তিক আপোনাৰ মৃত্যু হ'ল আৰু আল্টিমেট এজন চিভিলত আছে গুৱাহাটী গুৱাহাটীলৈ নিছে মই দেখুৱাইছোঁ বৰ্তমান এইদৰে হাতে হাতে বাঘ জাঠি জোং লৈ পেলাই ৰাইজ ওলাই আহিছিলে বাঘ খেদিবলৈ কাৰণ যিহেতু এই অঞ্চলসমূহত পূৰ্বে কেতিয়াও বাঘৰ সন্ত্ৰাসৰ কথা ৰাইজে শুনা নাই আৰু ইয়াৰ কাষত কোনো তেনেধৰণৰ কোনো হাবি জংঘলো নাছিলে যে প্ৰথমবাৰ এনেদৰে আক্ৰমণৰ ঘটনা সংঘটিত হৈছে নিশ্চয় নিশ্চয় প্ৰথমবাৰ এনেকুৱা ধৰণৰ আক্ৰমণৰ ঘটনা সংঘটিত হৈছে মই এটা আপোনাৰ পৰা চেষ্টা কৰিম এই অঞ্চলসমূহত কেতিয়াও বাঘৰ আক্ৰমণৰ কথাটো কোনো দেখা নাই আজিলৈকে মই সেই কথাটো নাজানো মন্দিৰ পাইছোঁ নিশ্চয় মই দেখুৱাইছোঁ মই আপুনি ইয়াৰ স্থানীয় ইয়াততো কেতিয়াও বাঘৰ নাই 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 ইয়াত বাঘৰ তাত নাই এবাৰ প্ৰথম হৈছে আপোনাৰ আমি জন্মৰ পৰা ক'ব পথ প্ৰথম আক্ৰমণ হয় কেতিয়াবা হয় পোহনীয়া গৰু ছাগলীৰ কোনো ধৰণৰ আক্ৰমণৰ ঘটনা নাই ঢেকীয়াপতীয়া বাঘটো বাঘটো বাদেই নাহৰ ফুটুকী বাঘৰ ইয়াত সন্ত্ৰাস ৰাইজে দেখা নাই কিন্তু আজি বৰ্তমান জিলা প্ৰশাসনে ইয়াত যিহেতু পথাৰত যিহেতু পুৱাৰ ভাগত গৰু ছাগলী এৰাল দিয়াৰ পিছত যি বাঘে ইয়াত সন্ত্ৰাস চলাইছিলে গতিকে স্থানীয় ৰাইজ বিধায়ক ৰূপক শৰ্মা সেইবিলাক উপস্থিত হৈছিল তেওঁ ৰাইজক অনুৰোধ জনাইছিল যে কোনো কাৰণতে যাতে আজি ৰাইজ পথাৰলৈ নাযায় কাৰণ যিহেতু এতিয়াও ধাননি পথাৰৰ ওচৰতে জংঘলত ক'ৰবাত বাঘটোৱে চুপ লৈ আছে আৰু কোনো লোকক ক্ষতি কৰিব পাৰে মই দেখিয়ে ৰাইজক কোনো পাতে যাবলৈ মানা কৰিছোঁ মই দেখুৱাইছোঁ এই অঞ্চলৰ পৰা এই ঠাইৰ পৰা সাধাৰণ লোকক আগবাঢ়ি যাবলৈ দিয়া হোৱা নাই কাৰণ ইয়াৰ পৰা কিছু আঁতৰত থকা সেই জংঘলখনতে বাঘটোৱে চুপ লৈ আছে বুলি সন্দেহ কৰিছে ইতিমধ্যে আমি সেই হাবি যিখন বাহনী আছে বাহনীখনৰ পৰাও আমি নিজে যেন অসম নৰ্থ ইষ্টৰ দৰ্শকসকলৰ বাবে আমি য'ত পিঞ্জৰা স্থাপন কৰা হৈছে তাৰ পৰা আমি এটা প্ৰতিবেদন প্ৰস্তুত কৰিছোঁ সেই প্ৰতিবেদন আমি সম্প্ৰচাৰ কৰিম কিদৰে পিঞ্জৰাবদ্ধ কৰিবলৈ চেষ্টা কৰা হৈছে বাঘটোক কিন্তু ট্ৰেংকুলাইজ কৰিবলৈ
যথেষ্ট কঠিন হব রশ্মিতা, কারণ যেহেতু বাঘটো ট্র্যাঙ্কুলাইজ করার পিছন প্রায় 15-20 মিনিট সময় অচেতন নহয় আর সেই সময়সাত অধিক হিংস্র হয়ে পড়ে, আর যেহেতু ঘন জনবসতিপূর্ণ অঞ্চল ইতিমধ্যে এজন লোকের মৃত্যু হয়েছে, এগারী গুরুতরভাবে আহত হয়েছে, গতি আর রিস্ক লোক বিচার নাই বন বিভাগে। নিশ্চয়ই নীলপল, বন্যজন্তু বা বাঘে আক্রমণ করা দুটা কারণ থাকে, এটা হয়তো খুব ভোক লাগে বা খাদ্য সন্ধানত ওলাই আহে জনাঞ্চললৈ বনাঞ্চলৰ পৰা, আনহাতে যেতিয়া তেওঁলোকে কোনো লোকক হঠাতে দেখে তেতিয়াহ'লে ভয় খাই যায় বা সেই স্থানৰ পৰা পলায়ন কৰিব বিচাৰে, গতিকে ভাবে যে মোক আক্ৰমণ কৰিবলৈ হয়তো তেওঁ আহিছে, গতিকে তেনেধৰণে আক্ৰমণ কৰি পলাই যায়। গতিকে এই দুটা কাৰণৰ ভিতৰত বন বিভাগৰ লোক তাত উপস্থিত হৈছে, কি কাৰণ হ'ব পাৰে যে খাদ্যৰ সন্ধানত ওলাই আহিছিল নে এনেদৰে লোকজনক আক্ৰমণ কৰি ল'লে হঠাতে, কিয় উত্তেজিত হৈ পৰিব বা হিংস্ৰ ৰূপ ল'লে? নিশ্চয় নিশ্চয় আমি সেই কাৰণে জানিবলৈ চেষ্টা কৰিম, কিন্তু আমি দেখুৱাইছো জিলা প্ৰশাসনে বৰ্তমান এইদৰে ঘোষণা কৰি পেলাই ইয়াৰ পৰা যি ৰাইজক আঁতৰি যাবলৈ অনুৰোধ কৰিছে আমি দেখুৱাইছো, মই দেখুৱাইছো কাৰণ যিহেতু পোৱাৰ ভাগত এজন লোকৰ মৃত্যু হৈছে, কিন্তু আপুনি স্থানীয় এগৰাকী লোক, আপুনি কি কাৰণত ইয়ালৈ ইয়াত বৰ্তমান যি বাঘয়ে আক্ৰমণ কৰিলে, কাৰণ আজি পোৱাৰ ভাগত এগৰাকী লোক আক্ৰমণ কৰিছিলে, তেওঁ আহত হৈছিলে, সেইগৰাকী লোকক বচাবলৈ যাতে আন এগৰাকী লোকক আক্ৰমণ কৰি তেওঁ নিহত কৰিলে, এগৰাকী লোক গৰু ছাগলী লৈ গৈছিলে, লৈ যাওঁতে দেখা নাপালে তেওঁক ধৰিলে, তাৰপিছত এইজনো তেনেকৈ গৈছিলে, যাওঁতে লুকাই আছিল বোলে থাপ মাৰি পেলাই ধৰোঁতে তেওঁ মাথা চাকটো চিঙি, ইয়াৰ কাষত তেনেকুৱা ঘন জংঘলো নাই বা যে বনাঞ্চলৰ পৰা ইয়ালৈ আহিব, নাই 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 তেনেকুৱা নাই, আজিলৈকে অহা আমি গমেই পোৱা নাই, ইমান গৈছোঁ আজিয়ে ফাৰ্ষ্ট শুনিছোঁ। 1960 চনত এটা ঘটনা সংঘটিত হৈছিলে এই অঞ্চলত, তেতিয়া মানুহে ইয়াত বাঘ দেখিবলৈ পাইছে 1960 চনত, আৰু এতিয়া 2024 চন, সেই সময়ছোৱাত যি ঢেকীয়াপতীয়া সন্ত্ৰাস শুনিছিলে, কিন্তু 1960ৰ পৰা 2024লৈ যথেষ্ট বহুত দিন পাৰ হৈ গ'ল, বহুত যুগ পাৰ হৈ গ'ল, তাৰপিছত হঠাৎ কেনেকৈ ঢেকীয়াপতীয়া বাঘৰ আৱিৰ্ভাৱ হ'ল তাক লৈ কিন্তু ৰাইজ বৰ্তমান আতংকিত হৈ পৰিছে, ৰাইজ সন্ত্ৰাসিত হৈ পৰিছে, আৰু বৰ্তমান এই যিখন ধাননি পথাৰলৈ যি যোৱা ৰাস্তা, পথাৰলৈ যোৱা ৰাস্তা, সেইটো সম্পূৰ্ণৰূপে বন্ধ কৰি দিয়া হৈছে, ননৈ ভেলাইগাঁও, ননৈ তেলিয়াগাঁও ৰাইজক অনুৰোধ কৰিছে প্ৰশাসনে যাতে কোনো কাৰণে যাতে তালৈ নাযায়, কাৰণ যিহেতু বাঘে আৰু আক্ৰমণ কৰিব পাৰে, আৰু লোক অধিক হতাহত হোৱাৰ আশংকা আছে, বা ইতিমধ্যে বন বিভাগৰ লোকে পিঞ্জৰাবদ্ধ কৰাৰ চেষ্টা কৰিছে বাঘটোক, আৰু ৰাইজে আশা কৰিছে, ইতিমধ্যে বিধায়ক ৰূপশৰ্মা, নগাঁও বিধায়ক ৰূপশৰ্মা ইয়াত আহি উপস্থিত হৈছিলে, তেওঁ বন বিভাগক অনুৰোধ কৰিছে যাতে আন্ধাৰ হোৱাৰ পূৰ্বে যাতে বাঘটোক যিকোনো প্ৰকাৰে পিঞ্জৰাবদ্ধ কৰে, নহ'লে নিশাৰ ভাগলৈ কিন্তু আৰু কোন লোকক আক্ৰমণ কৰিব পাৰে, কাৰণ নিশা হ'লে আৰু অনাকাংক্ষিত ঘটনা হ'ব পাৰে, গতিকে দিনৰ ভাগতে বাঘটোক পিঞ্জৰাবদ্ধ কৰাৰ বাবে অনুৰোধ জনাইছে বন বিভাগক, আৰু বন বিভাগেও ইতিমধ্যে ড্ৰোন ব্যৱহাৰ কৰিছে, পিঞ্জৰা ব্যৱহাৰ কৰিছে, কিন্তু বৰ্তমানলৈ কিন্তু বাঘটো কোনো ধৰণৰ সন্ধান পোৱা নাই। নিশ্চয়কৈ নিৰূপল, দিনৰ ভাগতে পিঞ্জৰাবদ্ধ নকৰিলে সন্ধিয়াৰ ভাগলৈ হয়তো বাঘটো ধৰাটো যথেষ্ট কঠিন হৈ পৰিব, গতিকে দিনৰ ভাগতে এটা প্ৰত্যাহ্বান থাকিব। বৰ্তমান কাজিৰঙাৰ পৰা যিহেতু বন বিভাগৰ লোক উপস্থিত হোৱা বুলি জানিব পৰা গৈছে, আৰু চিৰিয়াখানৰ পৰা লোক গৈছে বন বিভাগৰ, নিৰূপল? নিশ্চয় নিশ্চয় কাজিৰঙাৰ পৰা বন বিভাগৰ লোক আহিছে, চিৰিয়াখানাৰ পৰা আহিছে, কিন্তু বন বিভাগৰ যিসকল লোক আছে তেওঁলোক জংঘলৰ যি ভিতৰৰ ফালে আছে, গতিকে তেওঁলোকৰ পৰা কিছু মন্তব্য লোৱাটো অসুবিধা হৈ পৰিছে, কিন্তু আৰক্ষী এগৰাকী লোক আছে, মই আপোনাৰ পৰা জানিব চেষ্টা কৰিম। ইতিমধ্যে বন বিভাগৰ লোক ভিতৰত তেওঁলোকে পিঞ্জৰা লৈ গৈছে, কাজিৰঙাৰ পৰা আহিছে, কাজিৰঙা আৰু গুৱাহাটীৰ চিৰিয়াখানাৰ পৰা আহিছে, চিৰিয়াখানাৰ পৰা আহিছেনে মই গম নাপাম, কিন্তু কাজিৰঙাৰ পৰা আহিছে এইটো গম পাওঁ, হয়। বাকী ভিতৰত তেখেতলোকে কি কৰি আছে মই ওচৰলৈ যোৱা নাই, মই ইয়াত মানুহখিনি কোনো কাৰণে যাবলৈ দিয়া নাই, ৰাইজৰ আৰু ক্ষতি নহয়, আৰু কিবা কিবা অৱস্থিতি বৰ্তমানলৈকে গম পোৱা নাই বিশেষ, নিশ্চয় এটা বৃহৎ অঞ্চল ইয়াৰ কাষ যদি পাৰ হৈ যোৱা যায়, হাঁহিলা বিল আছে, জলা আছে, এইসমূহ অঞ্চলতো সন্ত্ৰাস চলাব পাৰে, কিন্তু বৰ্তমান বন বিভাগৰ লোকে চেষ্টা কৰিছে, ড্ৰোন ব্যৱহাৰ কৰা হৈছে, কিন্তু ড্ৰোন ব্যৱহাৰ কৰাৰ পিছত অৱস্থিতি ধৰা পৰা নাই, গতিকে আশা কৰা হৈছে যে আন্ধাৰ হোৱাৰ পূৰ্বে বাঘটোক যিকোনো প্ৰকাৰে পিঞ্জৰাবদ্ধ কৰিব পৰা হ'ব, আৰু যদি বাঘটো পিঞ্জৰাবদ্ধ কৰিব পৰা নাযায় তেনেহ'লে নিশাৰ ভাগলৈ অনাকাংক্ষিত ঘটনা পৰিস্থিতি হ'ব পাৰে, গতিকে সেয়ে সকলোৱে চেষ্টা কৰিছে, জলাহৰ ফালেও বন বিভাগৰ দল গৈছে, হাঁহিলা বিলৰ ফালেও গৈছে, সেইফালেও ওলাই গৈছে নেকি সেইফালেও সন্ধান কৰিবলৈ চেষ্টা কৰা হৈছে, এখন বৃহৎ যিহেতু বাহনী আৰু কাষত ধাননি পথাৰ আছে, ধাননি পথাৰত যদি গৰু বা ছাগলী আক্ৰমণ কৰি তেতিয়া ধৰিব পৰা যায়, কিন্তু বৰ্তমান সকলো প্ৰচেষ্টা কৰা হৈছে, পুৱাৰ ভাগত এইখন গাঁৱতে কেইবাবাৰো ঢেকীয়াপতি বাঘটো দেখা গৈছিলে, কিন্তু বৰ্তমান যেতিয়া মানুহৰ উপস্থিতি বাঢ়িলে, বহু লোক জাতি জংঘললৈ ওলাই আহিলে, বন বিভাগৰ লোক আহিলে, বহুতে ফটকা ফুটাই খেদিবলৈ চেষ্টা কৰিছিল, তাৰপিছতে বাঘটোক বৰ্তমান বিচাৰি পোৱা নাই, আৰু বাঘটোক সন্ধানত বৰ্তমান বন বিভাগে অভিযান অব্যাহত ৰাখিছে। নিশ্চয়কৈ ধন্যবাদ জনাইছো নীলোৎপলে মুহূৰ্তত আপোনালৈ। পৰৱৰ্তী সময়ত পুনৰ সংযুক্ত হ'ম। এতিয়া নগাঁৱত বাঘ বিচাৰি ড্ৰোন উৰিছে, যিহেতু ড্ৰোনৰ সন্ধানে ড্ৰোনৰ
ব্যবহার করে ড্রোন ব্যবহার করে বাঘর সন্ধান উলিবার চেষ্টা চলাই থাকা হয়েছে যদিও এটিালেকে কোনো ধরনের সুফল বন বিভাগে লাভ করা নাই ভিতর পিঞ্জরা স্থাপন করা হয়েছে বা ট্রেঙ্কুলাইজ করা যথেষ্ট কঠিন হয়ে পড়ব যেহেতু বাঘর অবস্থিতি এটা এই ঢেকিয়াপতিয়া বাঘটির অবস্থিতি জানিপরা হওয়া নাই যে কত চুপ লো আছে সেই স্থানতে আছে এনে অন্য কোনো স্থান এটা বাঘটুয়ে গতি করেছে সেই তাক লো এটা বন বিভাগে কোনো ধরনের নিশ্চিত তথ্য দিবা নাই কিন্তু লোকসকল যথেষ্ট আতঙ্কিত হয়ে পড়েছে ১৯৬০ চনের এইবার ২০২৪ বর্ষ নববর্ষ আরম্ভণিতে এনে একটা অনাকাঙ্ক্ষিত ঘটনার সঙ্গে দেখাদেখি হল যত আদিত্য শইকীয়া নামের এগারী ব্যক্তির বাঘর আক্রমণত মৃত্যু হয়েছে বর্তমান নগাঁও চিকিৎসালয়ত আন এগারী সত্যপোক নামের আন এগারী ব্যক্তি বর্তমান আঘাতপ্রাপ্ত হয়ে চিকিৎসাধীন হয়ে আছে লৈ আনিম এই সন্দর্ভত সময় হয়েছে চমু বাণিজ্যিক বিরতির ভারতের গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল সিহতে দুইটা লড়া গুয়াহাটিতে থাকে দেউতাক ঢুকালে দেউতাক ঢুকা কিমান দিন 17 চন ঢুকালে 17 চন আলফা স্বাধীনের যে আলোচনার মাজতে হয়ে আছে আলফা পয়েন্টবুর আৰু এই সন্দর্ভত মাঝে মাঝে সংবাদ মাধ্যম ভাষ্য প্রদান করে আছে কি আহ্বান জানাবো কি কম মানে একু নজানো আমি আগে পিছিয়ে নোপা মানে একু কব ন যদি গেছে মানে আলফা স্বাধীনের সচিবালয় মানে এইটুকু কম যে লড়াটা যেন ঘুরাই দিয়ে যদি প্রকৃততে গেছে এই দিয়ে হয় ইয়া গৌতম গগৈৰ মাতৃ নিৰদা গগৈ আৰু গৌতম গগৈৰ দেউতাক 2017 চনতে ঢুকাইছিলে তিলেশ্বৰ গগৈ এই ঘৰখনত বৰ্তমান কেৱল মাক অকলহৰে থাকে আৰু পুত্ৰ কৰ্মৰত হৈ আছিলে গৌতম গগৈ কৰ্মৰত হৈ আছিলে গুৱাহাটীৰ আইআইটিৰ এইটো কৰ্মৰত হৈ আছিলে কিন্তু কালি পুৱাৰ পৰা পুৱা 6 বজাৰ পিছতে ঘৰৰ পৰা ওলাই যোৱাৰ পিছত বৰ্তমানলৈকে কোনো ধৰণৰ আচলতে তেওঁৰ সৈতে যোগাযোগ হোৱা নাই আৰু কিমান দূৰ আচলতে সত্য আলফা স্বাধীনত সঁচাকৈ যোগদান কৰিছেনে যদি কৰিছে সেয়া স্পষ্ট কৰিবলৈ তেওঁৰ মাতৃ নিৰদা গগৈয়ে আহ্বান জনাইছে ৰাজনীতিৰ খবৰলৈকে মই আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ আৰু এই মুহূৰ্তত ৰাজনীতিৰ কেতবোৰ খবৰ দিব বিচাৰিছোঁ সমগ্ৰ দেশত এতিয়া নির্বাচন কেন্দ্রিক বতর গরম হয়ে উঠিছে আর অসমতো ইয়ার প্রভাব পড়িছে কিন্তু এই মুহূর্তে আমি দিব বিচাৰিছো যে শাসকীয় বিজেপিয়ে এইবেলি তৃতীয়বার শাসনের গাদিলে অহার এক বিশেষ রণকৌশল প্রস্তুত করেছে আর সকল শক্তি প্রয়োগ করে পুনর্বার তৃতীয়বার নরেন্দ্র মোদীক প্রধানমন্ত্রী হিসাবে প্রতিষ্ঠা করার বা নরেন্দ্র মোদীক প্রধানমন্ত্রী পতার বিশেষ রণকৌশল প্রস্তুত করেছে গেরুয়া বাহিনী বিজেপিয়ে এই ক্ষেত্রে একটা স্লোগান ইতিমধ্যে সাজু করেছে সেইটো হল তিসরিবার মোদি সরকার আপ কি বার সারসো পার অর্থাৎ এইবার তৃতীয়বার প্রধানমন্ত্রী হব নরেন্দ্র মোদী এনে ধরনের এক স্লোগান প্রস্তুত করেছে তিসরিবার মোদি সরকার আপ কি বার 400+ এনে ধরনের স্লোগানে এইবলি রাইজর ওসরলৈকে যাওয়ার প্রস্তুত হয়েছে যা কালির দিনটুত আবেলির ভাগত বিজেপি নতুন দিল্লির মুখ্য কার্যালয়ত এখন অতি রুদ্রদার বৈঠক অনুষ্ঠিত হয়ে যায় আর এই বৈঠকত গরিষ্ঠ সংখ্যক শীর্ষ নেতৃত্ব তাত উপস্থিত থাকার বিপরীতে একাংশ মাত্র নেতা তাত উপস্থিত আছিল জে পি নড্ডার অধ্যক্ষতাত এই অনুষ্ঠিত এই বৈঠকত দুগৰাকী কেন্দ্রীয় মন্ত্রী উপস্থিত আছিল দুগৰাকী সাধারণ সম্পাদক উপস্থিত আছিল সাংগঠনিক সম্পাদকগৰাকী উপস্থিত আছিল আর তার লগত উপস্থিত আছিল অসমৰ মুখ্যমন্ত্রী তথা নেডার আহ্বায়ক ডক্টর হিমন্ত বিশ্ব শর্মা অতি গুরুত্বপূর্ণ বিষয় যে উত্তর পূবর তরফৰ পৰা এগারী মাত্র প্রতিনিধি সেই গুরুত্বপূর্ণ বৈঠকখনত উপস্থিত হয়েছিল সেইগৰাকী হল নেডার আহ্বায়ক তথা অসমৰ মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা যোৱাকালি সন্ধিয়াৰ ভাগত নতুন দিল্লীৰ বিজেপিৰ মুখ্য কাৰ্যালয়ত জে পি নাড্ডাৰ অধ্যক্ষতাত উপস্থিত থকা বৈঠকখনত আছিল সাধাৰণ সম্পাদক তৰুণ সুখ সুনীল বানসাল আৰু তাৰ লগত আছিল কেন্দ্রীয় মন্ত্রী ভূপেন্দ্র যাদব অনুরাগ ঠাকুর আর সাংগঠনিক তেওঁলোকৰ যিগৰাকী সম্পাদক বি এল সন্তোষ উপস্থিত আছিল এটা কথা হল এইবেলি তেওঁলোকে তৃতীয়বাৰৰ
প্রধানমন্ত্রী পদত নরেন্দ্র মোদীকে প্রক্ষেপ করেছে আর তৃতীয়বার শাসনের গাদীল অহার ক্ষেত্র যে সময় ব্লু প্রিন্ট প্রস্তুত করবেন সেই ব্লু প্রিন্ট সমূহ প্রস্তুত করার ক্ষেত্র যাকালি অনুষ্ঠিত হয়ে যাওয়া বৈঠকখন কেতবোর সিদ্ধান্ত গ্রহণ করেছে সেই সিদ্ধান্ত সমূহ রাজহুয়া করা হওয়া নাই, কিন্তু এটা কথা ঠিক যে এই যে ব্লু প্রিন্ট প্রস্তুত করা এখন বৈঠক, এই বৈঠকখন মুখ্যতঃ বুথ লেভেল কেনে ধরনের কাম করব বিজেপি নেতা কর্মী সকলে সেই বিষয় লৈ তাত আলোচনা করা হয়েছে বলে আমার হাতত খবর আছে। ঠিক একদরে প্রতি মটৰ শ্ৰমিক ইউনিয়নৰ প্ৰতিবাদক লৈ এতিয়া ৰাজ্যত লাগিছে হাহাকাৰ। পুৱা পাঁচ বজাৰ পৰা বন্ধ যাত্ৰীবাহী বাছৰ চলাচল, বন্ধ হৈ পৰিছে অ'লা উবেৰৰ চলাচল, বন্ধ হৈ পৰিছে চিলিণ্ডাৰ তেল পৰিবাহী বাহনৰ চলাচল। কাৰ্যালয়লৈ ওলাই আহি বিপদত পৰিছে এতিয়া কৰ্মচাৰী। পুৱাৰ পৰা বাছ আস্থানসমূহত যাত্ৰীৰ হাহাকাৰ লাগিছে, বিদ্যালয় মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ মাজত লাগিছে হাহাকাৰ। পেট্ৰলিয়াম মজদুৰ ইউনিয়নেও দুদিনৰ বাবে দিছে বন্ধ। নতুন হিট এণ্ড ৰাণ আইনৰ বিৰুদ্ধে মটৰ শ্ৰমিক ইউনিয়নৰ প্ৰতিবাদত দেশজুৰি এতিয়া হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি। আজিৰ কৰ্মবিৰতি পালন কৰিব মটৰ শ্ৰমিক ইউনিয়নসমূহে। বৃহস্পতিবাৰেও কেইবাটাও মটৰ শ্ৰমিক ইউনিয়নৰ যৌথ মঞ্চ আৰু পৰিবহণ বিভাগৰ বৈঠক অনুষ্ঠিত হৈছিল, কিন্তু এই বৈঠকত নোলাল কোনো ধৰণৰ সমাধান। আজি 11 বজাত পুনৰ বৈঠকত বহিব মটৰ শ্ৰমিক ইউনিয়ন আৰু পৰিবহণ বিভাগ। পুনৰ পৰিবহণ বিভাগৰ সৈতে বৈঠকত কোনো সিদ্ধান্ত উপনীত নহ'লে দীঘলীয়া হ'ব এই কৰ্মবিৰতি। জৰুৰীকালীন সেৱাৰ সকলো খোলা থাকিব, কিন্তু আজি কোনো ধৰণৰ বন্ধ দিয়া নাই মটৰ শ্ৰমিক ইউনিয়নে। মটৰ শ্ৰমিক ইউনিয়নৰ যেনেধৰণৰ আজি প্ৰতিবাদী কাৰ্যসূচী, সেই আইনৰ এইখন আইনৰ বিৰোধিতাৰে এতিয়া আজি ৰাজ্যজুৰি কৰ্মবিৰতি পালন কৰা হৈছে। আমি দেখুৱাইছোঁ ইয়াৰ প্ৰান্তে প্ৰান্তে বাছসমূহ এনেদৰেই চলাচল কৰা হোৱা নাই। আজি প্ৰতিবাদত দেশজুৰি এতিয়া হাহাকাৰ অৱস্থাৰ সৃষ্টি কৰিছে মটৰ শ্ৰমিক ইউনিয়নৰ প্ৰতিবাদ। আজি ৰাজ্যত লাগিছে হাহাকাৰ যাত্ৰীসকলৰ মাজত। পুৱা 5 বজাৰ পৰা যিহেতু যাত্ৰীবাহী বাছৰ চলাচল বন্ধ হৈ আছে, যাত্ৰীবাহী চলাচল বন্ধ হৈ পৰাৰ ফলতে এতিয়া স্থবিৰ হৈ পৰিছে দেশৰ যাতায়াত, বন্ধ হৈ পৰিছে অ'লা উবেৰৰ চলাচলো। আজি চিলিণ্ডাৰ তেল পৰিবাহী বাহনৰ চলাচলো এতিয়া বন্ধ হৈ পৰিছে। কাৰ্যালয়লৈ ওলাই আহি এতিয়া কৰ্মচাৰীসকল বিপদত পৰিছে, যিহেতু কৰ্মক্ষেত্ৰলৈ যাবলৈ তেওঁলোকে যাতায়াতৰ বাবে কোনো ধৰণৰ বাছ পোৱা নাই। পুৱাৰ পৰা বাছ আস্থানসমূহত যাত্ৰীৰ মাজত লাগিছে হাহাকাৰ, বিদ্যালয় মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰো মাজত এতিয়া হাহাকাৰ অৱস্থাই বিৰাজ কৰিছে। পেট্ৰলিয়াম মজদুৰ ইউনিয়নেও দুদিনৰ বাবে এতিয়া বন্ধ ঘোষণা কৰিছে। গতিকে কালিৰ দিনটো দেখিবলৈ পোৱা গৈছিল যে পেট্ৰল ডিপুসমূহত বাহনৰ গৰাকীয়ে ভিৰ কৰা পৰিলক্ষিত হৈছিল, যিহেতু তেওঁলোকে নিজৰ বাহনসমূহত টেংকি ফুল কৰি লৈছে যাতে দুদিন তেওঁলোকে তেওঁলোকৰ নিজৰ ব্যক্তিগত যিসমূহ বাহন চলাব পাৰে। যিহেতু আজিৰ দিনটোৰ বাবে দুদিনৰ বাবে এতিয়া এনেদৰে বন্ধ ঘোষণা কৰা হৈছে। পেট্ৰলিয়াম মজদুৰ ইউনিয়নেও যিটো দুদিনৰ বাবে বন্ধ দিছে, নতুন হিট এণ্ড ৰাণ আইনৰ বিৰুদ্ধে এতিয়া মটৰ শ্ৰমিক ইউনিয়নে এই প্ৰতিবাদ কৰিছে যে দেশজুৰি এতিয়া হাহাকাৰ লাগিছে। আজি কৰ্মবিৰতি পালন কৰিছে মটৰ শ্ৰমিক ইউনিয়নে। বৃহস্পতিবাৰেও কেইবাটাও মটৰ শ্ৰমিক ইউনিয়নৰ যৌথ মঞ্চ আৰু পৰিবহণ বিভাগৰ বৈঠক অনুষ্ঠিত হৈছে, যদিও এই বৈঠকত কোনো ধৰণৰ সমাধান সূত্ৰ ওলোৱা নাই। আজি 11 বজাত পুনৰ বৈঠকত বহিব মটৰ শ্ৰমিক ইউনিয়ন আৰু পৰিবহণ বিভাগ। পুনৰ পৰিবহণ বিভাগৰ সৈতে বৈঠকত কোনো সিদ্ধান্ত যদি উপনীত নহয় তেতিয়াহ'লে এই কৰ্মবিৰতি দীঘলীয়া হোৱাৰ সম্ভাৱনা আছে। আমি বৰপেটাৰ এই দৃশ্য দেখুৱাইছোঁ, 48 ঘণ্টীয়া কৰ্মবিৰতি, য'ত বৰপেটাত এতিয়া এনেদৰে টায়াৰ জ্বলাই প্ৰতিবাদ সাব্যস্ত কৰিছে। কেৱল মাত্ৰ জৰুৰীকালীন সেৱাৰ সকলো খোলা থাকিব, কিন্তু তাৰ বাহিৰে সকলো ধৰণৰ বাহনসমূহ আজি নচলে। মটৰ শ্ৰমিক ইউনিয়নে আজি এই কৰ্মবিৰতি পালন কৰিছে। গোৱালপাৰাৰ দৃশ্য দেখুৱাইছোঁ, হিট এণ্ড ৰাণৰ আইনৰ বিৰোধিতাৰে এয়া গোৱালপাৰাতো বাছ চালকসকলে প্ৰতিবাদ সাব্যস্ত কৰিছে। মটৰ শ্ৰমিক ইউনিয়নৰ প্ৰতিবাদ য'ত ৰাজ্যজুৰি এতিয়া অচল হৈ পৰিছে যাতায়াত ব্যৱস্থা, যাত্ৰীসকলৰ মাজত লাগিছে হাহাকাৰ। এতিয়া নতুন যিখন আইন আনিব বিচৰা হৈছে সেই আইনখনৰ বিৰোধিতা কৰিছে বাহনৰ চালকসকলে। তেওঁলোকে 48 ঘণ্টীয়া এই কৰ্মবিৰতি পালন কৰিছে। অ'লা আইন প্ৰত্যাহাৰ কৰক আৰু এই যি আলোচনা তেওঁলোকৰ আজি 11 বজাত হোৱাৰ সম্ভাৱনা আছে, সেই আলোচনাত যদি কোনো ধৰণৰ মীমাংসা নহয় বা কোনো ধৰণৰ যদি সমাধান সূত্ৰ নোলায় তেতিয়াহ'লে এই কৰ্মবিৰতি যি তেওঁলোকে আজিৰ পৰা আৰম্ভ কৰিছে সেই কৰ্মবিৰতি পুনৰ দীঘলীয়া হোৱাৰ সম্ভাৱনা আছে। যাত্ৰীবাহী বাছৰ চলাচল পুৱা
পাঁচ বজাৰ পৰা আজি বন্ধ আছে। তেল পৰিবাহী বাহনৰ চলাচল বন্ধ আছে, বন্ধ আছে অ'লা উবেৰৰ চলাচল। পেট্ৰলিয়া মজদুৰ ইউনিয়নেও যিহেতু আজি প্ৰতিবাদ সাব্যস্ত কৰিছে, গতিকে ইন্ধনৰ নাটনি হোৱাৰ সম্ভাৱনা আছে ৰাজ্যখনত। নতুন আইন অনুসৰি যি যি আছে দুৰ্ঘটনাৰ পিছতেই তেওঁলোকে ততালিকে আৰক্ষী জনাব লাগিব বা দণ্ডাধীশক জনাব লাগিব যদি তেওঁলোকৰ গাড়ীৰে কোনো লোকৰ মৃত্যু হয়। 10 বছৰ পৰ্যন্ত জেইল, 7 লাখ টকা পৰ্যন্ত জৰিমনা, এইসমূহ যি আইনত দিয়া হৈছে সেইসমূহ নীতি তেওঁলোকে মানি নচলে বা তেওঁলোকে ইয়াৰ বিৰোধিতা কৰি এনেদৰে প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে। বিভিন্নজনৰ প্ৰতিক্ৰিয়া আহি পৰিছে, আমি আগবঢ়াই লৈছোঁ তেওঁলোকৰ দাবীসমূহৰ সন্দৰ্ভত। চৰকাৰে আমাৰ কাৰণে চালকখন থকাৰ কাৰণে, চালকৰ কাৰণে যিখন আইন প্ৰণয়ন কৰিছে সেইখন আমাৰ কাৰণে একেবাৰে দুৰ্ভাগ্যজনক, যিহেতু আমি সাধাৰণ শ্ৰেণীৰ মানুহ। সাধাৰণ শ্ৰেণীৰ মানুহবিলাক আমি কি কৰোঁ? আমি যিহেতু নিবনুৱাৰ এটা বিকল্প আমাৰ মাত্ৰ কাম আছে কি, আমি গাড়ী চলাই খাই আছোঁ। এই গাড়ী চলাই খাই থকাত আমি মাত্ৰ কেইটামান পইচাৰে গাড়ী এখন কিনি লৈছোঁ, কিন্তু চৰকাৰে যিটো আইন বনাইছে সেই আইনটো আমি যিটো এক্সিডেণ্ট আমিতো কৰোঁ বুলি নকৰোঁ, সেইটো বাই চান্স হৈ যায়। সেই এক্সিডেণ্টৰ বিনিময়ত আমি চৰকাৰৰ কাৰণে আমি কি দিব লাগিব, 7 লাখ টকা দিব লাগিব, 10 বছৰ কাৰাদণ্ড, সেইটো কোনো পৰ্যায়ে আমি মানি ল'ব নোৱাৰোঁ। সেয়ে আমি গোটেই অট' সন্থা বা যিবিলাক চালক সন্থাৰ চালক আছোঁ আমি গোটেইবিলাকে আমি চৰকাৰক গৰিহণা কৰিছোঁ যে এই আইনখন সম্পূৰ্ণৰূপে বাতিল কৰক। তাৰ কাৰণে আমি যি কাৰ্যসূচী গ্ৰহণ কৰিছোঁ তাৰ আমি এতিয়া অংশীদাৰ হৈ আছোঁ, আৰু আমি সকলো চালকক অনুৰোধ জনাইছোঁ যে সকলো চালকে এই আইনখনৰ কাৰণে, বাতিলৰ কাৰণে সকলোৱে চেষ্টা কৰে আৰু এনেকুৱা আন্দোলন অব্যাহত ৰাখে। থানাত গ'লে এক্সিডেণ্ট কৰি কিবা এটা ৰেহাই দিব, কিন্তু এক্সিডেণ্ট কৰাৰ পিছত সেইটো জেগাত চালকজন ৰখিব পাৰিব নেকি? সেইটো অলপ বিবেকটোকণ কৰি খেলিব লাগিছিল যে এইটো এক্সিডেণ্ট কৰিলে এনেই গাড়ী ভাঙি দিয়ে, গাড়ী জ্বলাই দিয়ে, তাত চালকজন থাকিলে অৱস্থাটো কি হ'ব? আকৌ থানাত কেনেকৈ যাব? পাব্লিকে যোনটো হেৰাচমেণ্ট দিয়ে গাড়ী এখন এক্সিডেণ্ট হ'লে, আজি মই ভালকৈ গাড়ীখন চলাই লৈ গ'লোঁ, বেলেগে মদ খাই পেলাই সন্মুখত পৰি গ'ল চাইকেলখন লৈ পেলাই, মই কেনেকৈ বাইক লৈ যোনটো অটোপালি বাইকখন চলাই আমি কিমানটো হেৰিয়াত চলোঁ তথাপি এক্সিডেণ্ট হৈ যায়। এক্সিডেণ্টটো কাকো কৈ নহয়, দুৰ্ঘটনা হ'বই পাৰে, কাৰণ ৰাস্তা সৰু, গাড়ী মটৰ বহুত বাঢ়িছে, কাৰণ আমিতো ভালকৈ চলাই যাওঁ যে আমি ভাবোঁ নেকি কেতিয়া মানুহ এটা মাৰি দিম, আমি এক্সিডেণ্ট এটা কৰিম নেকি? আমিতো ভাবিতো নুঠোঁ, আমি ৰাতিপুৱা যেতিয়া গাড়ীখনত উঠোঁ ভগৱান সেৱা কৰি উঠোঁ যে যেনেকৈ গৈ আছোঁ ভগৱান ভাল পালে আমাৰ ঘৰলৈ আনিবা। কিন্তু এইটো যে কলা আইনটো যে আনিছে এইটো একবাৰ ভাবিব লাগিছিলে ড্ৰাইভাৰ চালকৰ ওপৰত যে কাৰণটো জাপি দিব নালাগিছিলে। এয়া প্ৰতিবাদী কাৰ্যসূচী সন্দৰ্ভত চালকসকলে তেওঁলোকৰ মন্তব্য প্ৰকাশ কৰিছে। ইফালে গোৱালপাৰাত মটৰ শ্ৰমিক সন্থাৰ প্ৰতিবাদত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। বগুবানৰ আমবাৰীত পশু চিকিৎসকক প্ৰহাৰ কৰিছে প্ৰতিবাদকাৰীয়ে। পশু চিকিৎসক ৰেকিবুদ্দিন আহমেদক প্ৰহাৰ, গাড়ী চালক আশ্ৰাফুল মাহমুদকো প্ৰহাৰ। ৰাজ্যিক পশু চিকিৎসালয়ৰ পৰা মাৰ কুলালৈ যাওঁতে প্ৰহাৰ কৰা হ'ল। পশু চিকিৎসালয়ৰ বাহনেৰে যাত্ৰা কৰিছিল চিকিৎসকে, আদবাটতে প্ৰতিবাদী শ্ৰমিকে বাহন ৰখাই প্ৰহাৰ কৰে। বগুবান থানাত এতিয়া এজাহাৰ দাখিল কৰিছে চিকিৎসক ৰেকিবুদ্দিন আহমেদে। এগৰাকী চিকিৎসকক প্ৰহাৰ কৰা ঘটনা সকলোৱে ধিক্কাৰ দিছে। চিকিৎসকক প্ৰহাৰ কৰা হ'ল, তেওঁ যিহেতু মটৰ, আজি সমগ্ৰ দেশজুৰি যিহেতু মটৰ শ্ৰমিক সন্থাৰ প্ৰতিবাদ চলি আছিলে তাৰ সময়ছোৱাতেই এগৰাকী পশু চিকিৎসকক প্ৰহাৰ কৰিছে প্ৰতিবাদকাৰীয়ে। বগুবানৰ আমবাৰীত এই ঘটনা সংঘটিত হৈছে। বগুবানৰ আমবাৰীত পশু চিকিৎসকক প্ৰহাৰ কৰা হ'ল। দৃশ্য এক্সক্লুচিভ দৃশ্য আমি দেখুৱাইছোঁ। নিজৰ কৰ্মক্ষেত্ৰলৈ গৈ আছিল তেওঁ। পশু চিকিৎসক ৰেকিবুদ্দিন আহমেদক কৰিলে প্ৰহাৰ, গাড়ী চালক আশ্ৰাফুল মাহমুদকো প্ৰহাৰ কৰিলে। ৰাজ্যিক পশু চিকিৎসালয়ৰ পৰা মাৰ কুলালৈ যাওঁতে প্ৰহাৰ কৰা হ'ল চিকিৎসকগৰাকীক। পশু চিকিৎসালয়ৰ বাহনেৰে তেওঁ যাত্ৰা কৰিছিল, আদবাটতে প্ৰতিবাদী শ্ৰমিকে বাহন ৰখাই প্ৰহাৰ কৰিছে চিকিৎসকগৰাকীক। বগুবান থানাত ইতিমধ্যে এজাহাৰ দাখিল কৰিছে চিকিৎসক ৰেকিবুদ্দিন আহমেদে। আৰু ইয়াৰ লগতে গাঁও চহৰ জিলাৰ খবৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ।